everybody, welcome back to Gyanor Puhar. So last few videos are I multiplication tricks bhalekini hikiso. So tate ami arambhoni korisilo eta trickot jot ami squares of kison perfect numbers or ami squares ulaisilo. Those numbers were slightly related by some formulas or the other. Mane ami enigua dhoronore squares ulaisilo jak ami 50 rusor or ba 50 ke okoman damor ba 50 ke okoman horu ba common to multiples of 5 ami tenigua numbers or squares ulaisilo. আজি আমি যোনটো টেকনিক শিকিম হেতু টেকনিকত আমি জেনিকুৱা নম্বৰে হক 2 ডিজিট বা 3 ডিজিট আমি তেনেকুৱা নম্বৰৰে স্কয়াৰ জুলাব পাৰিম সো তাৰে কাৰণে আমি সেম টেকনিক যোনটো আমি লাষ্ট ভিডিঅ শিকিছিলো about the criss-cross multiplication আমি সেম টেকনিকটো আমি ইউজ কৰিব গৈ আছো তো criss-cross multiplicationত আমি 2 ডিজিট বা 3 ডিজিট মাল্টিপ্লিকেশনৰ এটা টেকনিক শিকিছিলো সো সেম টেকনিকটো ইউজ কৰি পেলাই আমি স্কয়াৰ জুলাব পাৰিম সো সাপোজ আমাক এটা পাৰ্টিকুলাৰ নম্বৰ দিছে 2 ডিজিট নম্বৰ যাৰ আমি স্কয়াৰ উলাব লাগে तो हेतु स्क्वायर उलाबले आमी सेम criss-cross टेक्निक टू यूज करू we can find it very quickly and very simply suppose let us take a number eta number ami loi aso let me take 23 so 23 square ulabo dise suppose ama so 23 square ulabo dise mane ami ki koribo lage 23 into 23 now if you remember the square of 23 that is very fine mukhosth hobo parile aru bhal ami directly likhibo parim but ami kiman duro loike mukhosth korim right ami square jeta mukhosth koru 1 opra 20 loike korato thike ase bar sobe kore but kisumane 20 pora okoman agbari pele 30 35 man loike squares mukhosth kore but the thing is higher degree numbers of square mukhosth koribo gole that is going to be another burden to hebur bostu nokora koi ami jodi kisuman horu technique use koribo paro that is going to ease our preparation methods right so itia ami 23 square to jodi ami janu that is actually 529 the square of 23 is 529 যোনটো আমি জানিব লাগে কারণ 25 30 লৈকে স্কয়ার জানাটো ভাল ইম্পর্টেন্ট হয় সো ইতিয়া আমি সেম বস্তুটো যদি আমি টেকনিক ইউজ কৰি পেলে উলাব লাগে কেনেকুৱা কে কৰি আমি চাও সো 23 মাল্টিপ্লাইড বাই 23 আছে ওকে তো আমাৰ criss-cross টেকনিক কোনটো আছে criss-cross মেথডত আমি কি কৰিছিলো ফার্স্ট আমি এক্সট্রিম রাইট ডিজিট কিটা মাল্টিপ্লাই কৰো দ্যাট ইজ 3 and 3 সো 3 into 3 মাল্টিপ্লাই কৰিলে আমি কিমান পাম 3 into 3 মাল্টিপ্লাই কৰিলে আমি পাম 9 right next আমি কি মাল্টিপ্লাই কৰো next আমি diagonal elements বোৰ মাল্টিপ্লাই কৰো আৰু দেন আমি এড কৰি দিও diagonal elements মানে কলে কি হ'ব এটো 2 into 3 হ'ব প্লাস এটো 2 into 3 হ'ব সো 2 into 3 কৰিলে কিমান পাম আমি 6 2 into 3 কৰিলে আকৌ আমি কিমান পাম 6 সো 6 plus 6 কিমান হ'ব 6 plus 6 is 12 তো 12 ৰ 2 2 আহিব প্লাস 1 to carry forward হ'ব ওকে তো এই 1 টো আমি পিছত এড কৰি দিম নেক্সট আমাৰ একদম লেফট হ্যান্ড সাইডৰ যোনটা ডিজিট আছে দ্যাট ইজ 2 and 2 আমি এটাত মাল্টিপ্লাই কৰিম তো 2 into 2 মাল্টিপ্লাই কৰিলে আমি কিমান পাম 4 4 ৰ লগত আমি এই 1 টো এড কৰি দিম দেন our answer is 5 so our final result is 529 okay simple as that তো যিকোনো 2 digit multiplication আমি এইটো টেকনিকেলি ইউজ কৰিব পাৰো সো দ্যাট ইজ স্কয়ারস গুলো সেম টেকনিকতে এপ্লাই হৈ যাব হয় না রাইট তো এইটো বস্তু ইউজ কৰি পেলাই আমি যেনেকুৱা 2 digit নম্বৰে নহক কিয় আমি তাৰ স্কয়ারস লব পাৰিম সাপোজ আমি অকন ডাঙৰ এটা নম্বৰ লৈ পেলাই চাও সাপোজ আমাক এবাৰ স্কয়ার ওলাব দিছে 74 let me say 74 তো 74 ৰ স্কয়ার ওলাব দিছে মানে আমি কি কৰিব লাগিব 74 into 74 কৰিব লাগিব right so 74 into 74 কৰিবলৈ এতিয়া আমি যদি criss-cross টেকনিকটো ইউজ কৰো কেনেকুৱা হ'ব ফার্স্ট অফ অল আমি কি কৰিম এবাৰ আমাৰ ক্যাৰি ওভাৰস অকমান বেছিকে হ'ব পাৰে সো ফার্স্ট অফ অল আমি মাল্টিপ্লাই কৰিম 4 into 4 তো 4 into 4 কৰিলে কিমান পাম 16 পাম 16 ৰ 6 টো আহিব 1 টো কি হৈ যাব 1 টো ক্যাৰি ওভাৰ হৈ যাব রাইট নেক্সট আমাৰ কোনটো আছিল নেক্সট আমাৰ ডায়াগোনাল এলিমেন্টস মাল্টিপ্লাই হ'ব এন্ড দেন এড হৈ যাব তো ডায়াগোনাল এলিমেন্টস মানে 7 into 4 আকৌ এফালে কি হ'ব 7 into 4 একেটা কি কৰিব লাগিব আমি এড কৰিব লাগিব তো 7 into 4 কৰিলে কিমান পাই 28 7 into 4 কৰিলে আকৌ আমি কিমান পাম 28 সো 28 plus 28 কৰিলে কিমান হয় 56 তাৰ লগত আকৌ 1 এটা আছে হেটো এড কৰিব লাগিব তো এটো হৈ গল 57 মানে 5 টো ক্যাৰি ওভাৰ হৈ গল এতিয়া নেক্সট আমাৰ কিমান হ'ব 7 into 7 the extreme left hand digits তো 7 into 7 কৰিলে আমি কিমান পাও 49 49 ৰ লগত 5 এড কৰিলে কিমান হৈ যাব 49 plus 5 is 54 so our final answer কিমান হৈ গল 5476 so same technique to আমি যিকোনো ধৰণৰ 2 digit number to apply কৰিব পাৰো in fact 3 digit 4 digit যিমান higher order হলেও কি আমি apply কৰিব পাৰো but তেতিয়া আমাৰ criss-cross technique to অকমান clumsy হৈ যায় বা অকমান messy হৈ যায় মানে বেছিটা steps involved কৰে তো তেনেকুৱা জায়গা it's preferable যে আমি ডাইরেক্ট যোনটো orthodox multiplication হয় তেনেকে আমি apply কৰো so যিকোনো 2 digit বা 3 digit ৰ কাৰণে আমি criss-cross technique to use কৰিব পাৰো now let us check the same method আমি এবাৰ এটা 3 digit number লও and সেই 3 digit number টো আমি স্কয়ার ওলাব ট্রাই কৰো okay let us check that technique now so suppose এবাৰ আমাক এটা 3 digit number দিয়া আছে so 3 digit number বুলি যিকোনো এটা number লব পাৰি let me say এটা সহজ number লও 123
ওকে 123 স্কয়াৰ কৰিব দিছে তো 123 স্কয়াৰ কৰিব দিছে মানে আমি কি কৰিব লাগিব আমি কৰিব লাগিব 123 multiplied by 123 ওকে নাও ইয়াতে আমাৰ স্টেপস বোৰ অকমান ইনক্ৰিজ হৈ যাব ৰাইট আমি লাষ্ট যোনটো টেকনিক ইউজ কৰিছো সেম টেকনিকটো ইউজ কৰিম বাট ইয়াতে আমাৰ অকমান স্টেপস বোৰ ইনক্ৰিজ হৈ যাব তো ফাৰ্স্ট অফ অল আমি কি মাল্টিপ্লাই কৰিম ফাৰ্স্ট অফ অল আমি এক্সট্রিম ৰাইটৰ পৰা স্টাৰ্ট কৰিম ওকে তো এক্সট্রিম ৰাইটৰ পৰা স্টাৰ্ট কৰিলে ফাৰ্স্ট মাল্টিপ্লাই হ'ব 3 into 3 3 into 3 মাল্টিপ্লাই কৰিলে আমি কিমান পাম 9 next আমি যেতিয়া যাম next আমাৰ হ'ব diagonal elements or multiplication তো diagonal elements বুলি ক'লে কোন কেটা হ'ব আমি ফাৰ্স্ট যেটো ৰাইটৰ পৰা স্টাৰ্ট কৰিছো তো আমি ৰাইট সাইডৰ পৰা diagonal elements কেটা লম so that would be 3 into 2 and again it would be 3 into 2 so 3 into 2 কৰিলে কিমান পাম 6 3 into 2 কৰিলে আকৌ আমি কিমান পাম 6 একেটা আমি কি কৰি দিম এড কৰি দিম তো এড কৰিলে কিমান হ'ব 12 তো 12 ৰ 2 আহিলে 1 টো কি হৈ যাব ক্যাৰি ফৰৱাৰ্ড হৈ যাব এতিয়া নেক্সট যোনটো আমাৰ মাল্টিপ্লিকেশন হয় the third step that is quite important সেই বস্তুটো কেতিয়াবা মিস আউট হৈ যাব পাৰে বা কেতিয়াবা ভুল হৈ যাব পাৰে সো থাৰ্ড স্টেপটো কি হ'ব থাৰ্ড স্টেপত আমি এক্সট্রিম ডায়াগোনাল এলিমেন্টস কিটা মাল্টিপ্লাই কৰিম আৰু সেন্ট্রাল এলিমেন্টস কিটা মাল্টিপ্লাই কৰিম আৰু সেই গুটেই কিটা নাম্বাৰস যোন কিটা মাল্টিপ্লাই কৰি পাম হেটা আমি এড কৰি দিম তো 1 into 3 কৰিলে কিমান পাম 3 1 into 3 কৰিলে আকৌ আমি কিমান পাম 3 2 into 2 কৰিলে আমি কিমান পাম 4 সো এইকেটা আমি এবাৰ এড কৰি দিম তো 3 + 4 is 7 7 + 3 is 10 10 ৰ কি হ'ব 0 হ'ব কিন্তু আমাৰ এটা 1 ক্যাৰি ফৰৱাৰ্ড হৈছিল ৰাইট তো হেই যোনটো আমাৰ 1 ক্যাৰি ফৰৱাৰ্ড হৈছিল হেতু আমি এড কৰিলে কিমান হৈ যাব 11 তো 11 হলে আমাৰ 1 টো বহিলে সো আকৌ আমাৰ 1 এটা ক্যাৰি ফৰৱাৰ্ড হৈ গল তো 1 টো আমি সাইডত লিখি থৈ দিও নেক্সট আমি আকৌ এটা ডায়াগোনাল এলিমেন্টস কেটা মাল্টিপ্লাই কৰিব লাগিব আমি যেহেতু রাইট হ্যান্ড সাইডৰ পৰা আহি আছো এতিয়া আমি আকৌ ডায়াগোনাল এলিমেন্টস কেটা মাল্টিপ্লাই কৰিব লাগিব তো ডায়াগোনাল এলিমেন্টস রাইট হ্যান্ড সাইডৰ পৰা আহিলে নেক্সট কোন কেটা হ'ব 2 1 আৰু 1 2 extreme left side or kida okay so 1 into 2 কৰিলে আমি কিমান পাম 1 into 2 কৰিলে আমি 2 পাম আকৌ 1 into 2 কৰিলে আমি কিমান পাম আকৌ আমি 2 পাম so 2 + 2 কৰিলে কিমান হ'ব 4 4 ৰ লগত এই 1 টো এড হৈ যাব so 4 + 1 that would be 5 okay finally আমাৰ লাষ্ট ডিজিটটো কেনেকৈ পাম আমি এক্সট্রিম লেফটৰ যোন কেটা নাম্বাৰস আছে আমি এক্সট্রিম লেফটৰ নাম্বাৰস কেটা আমি সিৰিয়ালি মাল্টিপ্লাই কৰিম তো that would be 1 into 1 so it হৈ যাব 1 so আমাৰ ফাইনাল আনসাৰ is 15129 hetu car square hobo that is the square of 123 so this would be 15129 so jikono 3 digit 2 digit or karone ami technique to easily ba kom time ote apply koribo paro so same technique to use kori pela ami jodi 4 digit ba 5 digit koribo jao tetia amar steps bor aru increase ho jabo to tare karone I would advise you je ami general multiplication use kori pela method to use koro so I hope the technique is useful for everybody thank you so I'll come back to the next video with some another interesting technique